Welcome back to the channel. So আজি মই মোৰ চেনেলত আনবক্সিং ভিডিঅ' আনিম. চ' আনবক্সিংটো বহুত স্পেচিয়েল হয়. আনবক্সিংটো লাইক মই যোনটো অট'মেটিভ ৰিলেটেড কণ্টেণ্ট বনাই থাকোঁ তাৰ ওপৰতে হয়, মানে লাইক একো বেলেগ নহয়. চ' তাৰ কাৰণে এটা লাইক মই কেমেৰা অৰ্ডাৰ দিছিলোঁ. চ' কেমেৰাটো আহি পাইছে আজি. চ' এতিয়াৰ পৰা মই লাইক এই কেমেৰাটো ইউজ কৰি মই ভিডিঅ'বোৰ বনাম আৰু আপোনালোকে চাব লাইক কেনেকুৱা হয় ভিডিঅ'বোৰ, আৰু ডেফিনেটলি বহুতেই ভাল পাব. এতিয়াৰ পৰা লাইক মই POV শ্বৰ্টছ দিব পাৰিম. ইমান দিনৰ পৰা লাইক মই মোবাইলত বনাই আছিলোঁ. চ' এতিয়া মই লাইক POV শ্বৰ্টছ দিব পাৰিম বেলেগ আৰু মই ইম্প্ৰুভ কৰিব পাৰিম, মানে লাইক মোৰ ভিডিঅ' বনোৱাখিনি. চ' লেটছ আনবক্স ইট. চ' মই অলপ চাই থৈছোঁ কেমেৰাটো, বাট ষ্টিল অডিয়েঞ্চৰ কাৰণে চাৱা কোৱা. চ' পেকিংটো বহুতেই ধুনীয়া দিছে. চ' এইটো হয় আপোনাৰ কেমেৰাটো DJI আপোনাৰ Osmo Action 4. চ' এইটো লাইক ওৱান অফ দ্য বেষ্ট কেমেৰা বুলিয়ে ক'ব পাৰিম মই, যোনটো মটোব্লগিং আপোনাৰ চিনেৰিঅ'ত আছে. মই বহুতকেইটা চালোঁ, GoPro চালোঁ, GoPro Hero 12 চালোঁ, 11 চালোঁ. লাইক মোৰ বাজেটত লাইক মোক যোনটো বাজেট আছিলে লাইক 30,000ৰ ভিতৰত, লাইক দিছ ইজ দ্য বেষ্ট আৰু মই 30,000ৰ বাজেটৰ ভিতৰত. আৰু লাইক মই বহুতখিনি ৰিভিউ চোৱাৰ পাছতে এইটো লৈছোঁ. আৰু DJI মোৰ আগতে Action 2টো ভাল লাগিছিলে, বাট Action 2টো ডিছকণ্টিনিউ হৈ গ'ল. চ' এইটো লেটেষ্ট Action 4, লেটেষ্ট Action 5 হয়, বাট Action 4টো মোৰ ভাল লাগিলে, মোৰ বাজেটত মিলিলে আৰু কোৱালিটি বহুত বঢ়িয়া হয়. চ' এইটো মই এতিয়া চাওঁ, আহক আপোনালোকে কি আছে. মই অলপ খুলি থৈ দিছোঁ বাৰু. আৰু বহুতেই আপোনাৰ নেক্সট লেভেল হয় কোৱালিটিটো. ইয়াত দুটা আহিছে, এটা এচেচৰিজ আহিছে, এটা মেইন কেমেৰা আহিছে বস্তুটো. চ' প্ৰথমে এইখিনি এচেচৰিজ আহিছে. চ' এইটো দেখিব পাইছে, এচেচৰিজ আহিছে. এচেচৰিজটো মই ছাইডত থৈ দিছোঁ. আৰু এতিয়া মেইন কেমেৰাটো আহিছে. চ' এইটো আপোনাৰ মেইন কেমেৰাটো, আৰু ভিতৰত আপোনাৰ ইয়াত ৱাৰেণ্টি কাৰ্ড আছে. দিছ ইজ দ্য ৱাৰেণ্টি কাৰ্ড. আৰু ইয়াত আই থিংক অলপ ষ্টিকাৰিং দিছে DJI, যোনটো বেজিং আছে ষ্টিকাৰিং. চ' এইটো বাইক চাইকত লগাবলৈ ভাল হ'ব, বাইক গাড়ী যিকোনো বস্তু. চ' প্ৰথমে আমি কেমেৰাটো পাছত চাম, আগতে এচেচৰিজখিনি চাওঁ, এচেচৰিজখিনি কি দিছে. চ' প্ৰথমে ফাৰ্ষ্ট আপ ইয়াত ডাটা কেবল আছে. ডাটা কেবলৰ লগত ইয়াত আপোনাৰ হুক, এইটো আপোনাৰ মাউণ্ট দিছে. মাউণ্টৰ আপোনাৰ যোনটো স্ক্ৰু হয়, স্ক্ৰুটো দিছে. আৰু টাইপ চি হয় কেবলটো. চ' বহুতেই ভাল টাইপ চি কেবল. আৰু ইয়াত আছে আপোনাৰ আই থিংক এক্সট্ৰা আপোনাৰ ইয়াত পেপাৰ ৱৰ্ক দিছে. এইখিনি আপোনাৰ Action 4 পেপাৰ ৱৰ্ক কিবা কিবি দিছে, আৰু বেলেগ ইয়াত একো নাই. আৰু ইয়াত এইটো চাওঁ কি দিছে ইয়াত. চ' এইটো এটা কেছ দিছে আপোনাৰ কেমেৰাটোৰ কাৰণে এটা কেছ হয়. চ' বহুতেই ভাল লাগিছে, লাইক কেছ অলৰেডি দিয়ে দিছে. চ' কেছ মই এক্সট্ৰাকৈ কিনিব নালাগে. চ' কেছ দি দিছে অলৰেডি. আৰু ইয়াত আই থিংক এইটো কেমেৰা লেন্স হয়, কেমেৰা লেন্স দিছে. আৰু ইয়াত আই থিংক এইটো স্ক্ৰু নহয়, এইটো আপোনাৰ মেগনেটিক মাউণ্টটো দিছে. এইটো মই আপোনাক লগাই দেখাই আছোঁ. বহুত বঢ়িয়া হয় বস্তুটো. মানে একো ঝঞ্ঝট নাই স্ক্ৰু চেঞ্জ কৰা মেলা, যে মেগনেটিক মাউণ্ট হয় বস্তুটো. আৰু এইটো দিছে আপোনাৰ এটা মাউণ্টেই হয় এইটো বস্তুটো, আপোনাৰ গাড়ী চাড়ীত পাব, বাইক চাইক ক'ৰবাত লগাবলৈ, লাইক DJI বেজিঙৰ হয় এইটো. আৰু এইটো আপোনাৰ যোনটো কেমেৰাটো হয়, এইটো আপোনাৰ কেমেৰাটো দেখিব পাইছে. দিছ ইজ দ্য কেমেৰা, নট কেমেৰা, দিছ ইজ দ্য কেমেৰা কভাৰ, চৰি. চ' এইটো আপোনাৰ কেবলটো দিছে. কেবলটো আপোনাৰ নৰ্মেল কেবল আৰু. চ' এইটো আপোনাৰ মেইন কেমেৰাটো. চ' মেইন কেমেৰাটো আপোনাৰ খোলে ক'ৰপৰা, ইয়াৰ পৰা খোলে. চ' কেমেৰাটো বহুতেই ধুনীয়া, আপোনাৰ লাভলি, মানে লাভলি। তো আপোনাৰ লাভলি আপোনাৰ কেমেৰা দিছে এইটো বস্তুটো. আৰু Action 4 লেখা আছে ইয়াত. আপোনাৰ এটা টেম্পাৰেচাৰ চেঞ্চৰ আছে বস্তুটো DJI. আৰু ইণ্টাৰেষ্টিং কি জানে, এইটো টাচ স্ক্ৰীণ হয়, এইটো টাচ স্ক্ৰীণ, ইয়াত স্ক্ৰীণ আছে, এইটো টাচ স্ক্ৰীণ হয়. আৰু এইফালেও টাচ স্ক্ৰীণে আছে বস্তুটো. আৰু মই ইয়াত বেটেৰীটো ভৰাই থৈ দিছোঁ অলৰেডি. চ' ইয়াত আপোনাৰ বেটেৰী ভৰাই, এইটো আপোনাৰ বেটেৰীটো হয়, আৰু ইয়াত মেমৰি কাৰ্ড, মই মেমৰি কাৰ্ড অৰ্ডাৰ দিছোঁ, অহা নাই এতিয়ালৈকে, আহি পাই যাব. এতিয়া মই ভাল শ্বৰ্টছ দিম। চ' এইখন নোহোৱাকৈ আমি অন কৰি দেখাম
বস্তুটো আৰু আপোনাৰ লেন্স কভাৰটো যোনটো লেন্সৰ কভাৰটো হয় আপোনাৰ চ' ইয়াত আপোনাৰ লেন্সৰ আপোনাৰ ইয়াত কিবা এপাৰচাৰ এটা ডাঙৰ বুলি মই শুনিছিলোঁ মানে আৰু চেঞ্চৰটো ডাঙৰ হয় 1.3 চবতছে ডাঙৰ চেঞ্চৰ হয় এতিয়ালৈকে বোলে আপোনাৰ DJI চ' লেটছ চি এইটো কোৱালিটিটো এতিয়া কৰিলে গম পাম আৰু ইয়াত আপোনাৰ অন অফ চুইচ দিছে আই থিংক এইটো আপোনাৰ চাৰ্জিং চকেট দিছে আৰু আই থিংক মাইক চাইক লগাবৰ কাৰণে এইটো দিছে চ' বঢ়িয়া এইটো বস্তুটো আই থিংক এইটো এৰাবও পাৰে চাগে চব চাম বাট এতিয়া লাইক কেমেৰাটো বহুত ভাল লাগিছে মানে হেণ্ডি আপোনাৰ লাইক বহুতে বঢ়িয়া লাগিছে আৰু ইয়াত আপোনাৰ মেগনেটিক মাউণ্টটো হয় যোনটো এই মাউণ্টটো আপোনাৰ ফিটিং কৰিব পাৰিব আৰু বস্তুটো এতিয়া অন কৰি দেখাইছোঁ চ' অন কৰিলে বস্তুটো এনেকুৱা ওলায় চ' স্কেন কিউআৰ ডাউনলোড DJI Osmo and কানেক্ট টু অ'কে এইটো মোৰ ডিভাইচ স্কেন কিউআৰ ডাউনলোড DJI Osmo and কানেক্ট টু কেমেৰা ইউনিট অ'কে এইটো মই পাছত কানেক্ট কৰিম দেখাম চ' এইটো আপোনাৰ কেমেৰাটো হয় ইয়াত আপোনাৰ বেলেগ বেলেগ মোড আছে এইটো আপোনাৰ জুম মোড এইটো আপোনাৰ যোনটো কোৱালিটি আই থিংক 4K আপোনাৰ মেক্স কিমানলৈকে পাৰে মোক 4K মেক্স আপোনাৰ 60 FPS লৈকে পাৰে চ' বহুতে ভাল এনেই মই আপোনাৰ 30 FPS কৰি থওঁ 30% ভাল আৰু বস্তুটো আৰু আপোনাৰ ৰেচিঅ'টো 16:9 ৰেচিঅ' আপোনাৰ আৰু বাকী এইটো 4.3 2.7 এইটো ফুল HD চ' বেলেগ বেলেগ আপোনাৰ হয় আৰু বস্তুকেইটা চ' টাচটো বহুত ৰেছপনচিভ হয় এইটো নহয় যে লেগি হয় টাচটো আৰু এইটো আপোনাৰ ষ্ট'ৰেজ স্পেচ এইটো আপোনাৰ এইটো লুক ভিডিঅ' কিবা আৰু বাকী আই থিংক এইটো জুমৰ কাৰণে হয় দিছ ইজ দ্য জুম এইটো আপোনাৰ জুমটো হয় অলপ যেনেকৈ টিপি থ'লে আই থিংক এইটো জুম হৈ যায় বস্তুটো জুম হয় আৰু বাকী ইয়াত যদি মই দেখাওঁ আপোনাৰ এইটো আই থিংক ফটো এটা ছিলেক্ট কৰিব পাৰে টাইম লেপছ শ্ল' দেন ভিডিঅ' দেন ফটো এটা আপোনাৰ ছিলেক্ট কৰিব এইটো আপোনাৰ ৰেচিঅ'টো 4:9 ৰেচিঅ' হয় আপোনাৰ আৰু ইয়াত আপোনাৰ ছিলেক্ট কৰে বস্তুটো এক্সপ'জাৰ ৱাইড লাগে নে কি লাগে বস্তুটো ষ্টেণ্ডাৰ্ড ৱাইড এইকেইটা আপোনাৰ ছিলেক্ট কৰিব পাৰে ফৰ্মেটটো কি লাগে JPG লাগে নে লাগে নে চব ছিলেক্ট কৰিব পাৰে চ' সেনেকৈ আৰু প্ৰ' মোড ইয়াত আপোনাৰ প্ৰ' মোডটো আছে যদি আপুনি নিজৰ মতে ছিলেক্ট কৰিব পাৰে প্ৰ' মোডটো চ' আৰু SD কাৰ্ড নাই দেখাইছে SD কাৰ্ডটো মই অৰ্ডাৰ দিছোঁ আহি পাব চ' আপোনাৰ বস্তুটো মই দেখাই দিছোঁ ধুনীয়া হয় আপোনাৰ ওপৰত আপোনাৰ ভিডিঅ' যেতিয়া আহিব মই কৰিম ভিডিঅ' এতিয়া বেছি ভালছে আপোনালোকে গম পাব কাৰণ এতিয়াতো মই লাইক এনেই দেখাইছোঁহে আনবক্সিং টাইপ আৰু বস্তুটো আৰু বাকী ইয়াত আপোনাৰ ছেটিংছ আছে বস্তুখিনি আপোনাৰ বস্তুটো এনেকৈও ইউজ কৰিব পাৰে কেমেৰাটো আপোনাৰ এইটো ৱেট ইউজ কৰিব পাৰে চ' একো চেঞ্জেছ নাই ডাইৰেক্ট এনেকৈ আপোনাৰ ইয়াত মাউণ্টটো লগাই দিলেই হৈ যায় বস্তুটো চ' মাউণ্টিং হৈ যায় নিজে নিজে এনেকৈ ইউজ কৰিব পাৰে ভাৰ্টিকেলি প্ৰব্লেম নাই আৰু বাকী এইখিনি আপোনাৰ ফটো কিবা কিবি বহুতখিনি আছে সেইখিনি মই পাছত চাম আৰু এতিয়া মই ইমানখিনি দিছ নতুন হয় আৰু এইটো ইণ্টাৰেষ্টিং বস্তু এইফালেও আপোনাৰ টাচ স্ক্ৰীণ আছে ইয়াতো স্ক্ৰীণ আছে গোপ্ৰত আপোনাৰ ইয়াত টাচ স্ক্ৰীণটো নাথাকে ইণ্টাৰেষ্টিং ইয়াত টাচ স্ক্ৰীণো দিয়া আছে বস্তুটো আপুনি ইয়াৰ পৰাই আপুনি চব কণ্ট্ৰল কৰিব পাৰিব বস্তুটো ইয়াৰ পৰা আপুনি চব কণ্ট্ৰল কৰিব পাৰিব বস্তু লেংথ চ' এইটো বহুত মানে এটা ভাল ফিচাৰ দিছে আপুনি ইয়াত চাই মেলি গম পাব পাৰিব যে ভিডিঅ'টো চলিছেনে নাই বা কিবা এডজাষ্টমেণ্ট মিলাবৰ কাৰণে এইটো বহুত বঢ়িয়া হয় বস্তুটো বাকী এইটো মাউণ্টটো মই এবাৰ মাউণ্টটো আপোনাক খুলি মেলি দেখাই দিছোঁ চ' মাউণ্টটো মেগনেটিক মাউণ্ট হয় বস্তুটো চ' মাউণ্টটো যদি মই আপোনাক এবাৰ দেখাওঁ এচেচৰিজ বহুতখিনি দি দিছে কিন্তু দেই এইটো মোক ভাল লাগিছে একো কিনিবলৈ মানে এক্সট্ৰাকৈ দৰকাৰেই নাই গোপ্ৰত বহুত বস্তু কিনিব লাগে মানে ইমান দাম লৈও যদি আকৌ এচেচৰিজ কিনিব লাগে এইটো ভাল নালাগে ন বস্তুটো চ' এইটো মানে মেগনেটিক মাউণ্ট হয় বস্তুটো এইটো ইয়াত লাগি গ'ল আৰু বস্তুটো তাৰপিছত আপুনি ইয়াত ক'ৰবাত লগাই মেলি হেলমেট বা ক'ৰবাত লগাই মেলি স্ক্ৰুটো কৰি দিব এই স্ক্ৰুটো দিয়াই আছে অলৰেডি স্ক্ৰুটো মাৰি দিব আৰু ধুনীয়াছে এইটো হৈ গ'ল আৰু এৰাবলৈতো চিম্পুল আৰু ষ্টেডি হয় এইটো যে হয় যে পৰি যাব এইটো পৰি নাযায় বস্তুটো কেতিয়াও নপৰে এইটো বস্তুটো ষ্টেডি হয় মানে এনেকৈ কৰি পেলাই এইটো খুলি দিব বস্তুটো খুলি দিব হৈ গ'ল বছ সেইটোৱে আৰু বাকী এইটো আপোনাৰ ক'ৰবাত বস্তু লগাবৰ কাৰণে দিছে আৰু এইটো আপোনাৰ কেমেৰা
এইটো লেন্স কভাৰ হয়, লেন্স কভাৰ এটা দি দিছে আপোনাৰ ইয়াত, এইটো লেন্স কভাৰ এটা দি দিছে, যোনটো এইটো আপোনাৰ এই লেন্স কভাৰটো চেঞ্জ কৰিব হ'লে আই থিংক এইটো চেঞ্জ কৰিব পাৰি নেকি লেন্স কভাৰটো। চ' এইটো মই পাছত চাম বাৰু। বাট কেমেৰাটো অভাৰঅল মোৰ বহুত ভাল লাগিছে, বিল্ড কোৱালিটিটো বহুত বঢ়িয়া হয়, আৰু লাইক প্ৰিমিয়াম ফিলটো দিছে যে মই লাইক আই এম স্পেণ্ডিং 30,000 rupees এণ্ড আই এম গেটিং লাইক এক্সপেঞ্চিভ থিং মানে। চ' বিল্ড কোৱালিটিটো বহুত ষ্টাৰ্ডি হয়, আৰু ৱাটাৰপ্ৰুফো হয় ডেফিনেটলি, DJI বেজিং আছে, Action 4 বেজিং আছে। চ' বহুতে ভাল লাগিছে কেমেৰাটো, আৰু আই থিংক ভেলু ফৰ মানি হয় প্ৰডাক্টটো, মোক এনেকুৱা লাগিছে, ফিল হৈছে। আৰু মই ইয়াৰ আপকামিং যিমানখিনি মোৰ ভিডিঅ'জ আছে, নট অনলি আপকামিং, লাইক এতিয়া মই ৰাইড ৰিভিউ কৰিব পাৰিম, গাড়ী হওক বাইক হওক, আৰু লাইক মই বেলেগ বেলেগ POV শ্বটছ ল'ব পাৰিম, তো বহুতখিনি মই ইম্প্ৰুভ কৰিব পাৰিম এতিয়া। চ' তাৰ কাৰণে মই বেছিকলি লৈছোঁ কেমেৰাটো, আৰু ষ্টে টিউন ফৰ মোৰ ভিডিঅ'ছ। আৰু ইয়াৰ পাছত মই কেমেৰাটো এটা লাইক প্ৰপাৰ শ্বৰ্টছ ভিডিঅ' আনিম, লাইক কেনেকুৱা হয়। চ' তাৰ কাৰণে ষ্টে টিউন কৰিব, আৰু বাকী যদি ভিডিঅ'টো ভাল লাগিছে ডেফিনেটলি লাইক ছাবস্ক্ৰাইব কৰিব, আৰু নেপাহৰিব। মই এতিয়া তেতিয়ালৈকে অফ কৰি লওঁ, অফ কৰি আনাহে বস্তুটো, আৰু টিল দেন বাই বাই, আকৌ এটা লগ পাম নিউ ভিডিঅ'ত।